তেজপুর মাজমজিয়া থাকা কেটেকেশ্বর দেওয়াল বিশেষত হল ইয়াত যোনটো শিবলিঙ্গ আছে আৰু আমি গম পোৱা মতে সেইটো এছিয়াৰ ভিতৰত সবতকৈ বৃহৎ শিবলিঙ্গ হয় আৰু ইয়াৰ শিবলিঙ্গৰ বহুত কিছু এটা বিশেষ আছে ইয়াৰ শিবলিঙ্গ ভাগৰ এফালে যদি আপুনি ভালকৈ চাই তেনেহ'লে আমাৰ পাৰ্বতী আই সম্পূৰ্ণ মুখখনৰ এটা আভাস আপোনালোকে দেখিব আৰু শিবলিঙ্গটোৰ মানে বিপৰীত চাইডে আমাৰ মহাদেৱ বাবাৰ এটা আপোনালোকে সম্পূৰ্ণ মূৰ্তিয়ে আপোনালোকে দেখা পাব গৈ চাওকচোন ভিতৰত সোমাই এবাৰ চাওক হিন্দু ধর্ম মন্দির ধ্বংস করেছিল বাবা ঠিক তারপর ইয়ালে দলিয়ে আগতে তাত আসলে আপনি জায়গা কন চাল পাব উঘালি পেলাই লদি মাৰি দিছিলে এনেকে দাঙি উঘালি লদি মাৰি দিছিলে দলিয়াই দিছিলে বাবাক সেইকাৰণে তাত তাত স্থাপন কৰা হ'ল এই গোটেইটো শিলৰে ন সম্পূৰ্ণ শিলৰ কুণ্ড নিচিনা বস্তু এটা অ অ মানুহ জেগা আমাৰ বানৰ
শিৱ মন্দিৰৰ কাৰণ হ'ল বাণ ৰজাই দ্বিতীয়খন কাশী আমাৰ ইয়াত বনাব বিচাৰিছে। শিৱভক্ত আছে দ্বিতীয়খন কাশী আৰু দ্বিতীয়খন কাশীটো ইয়াত সম্ভৱ নহয়। এটা কমতি কৰিলে এটা শিৱলিংগ কমি গ'ল আৰু সেই কোনটো শিৱলিংগ কমিলে জানা বিশ্বনাথ ঘাটৰ পানী হোৱাৰ সময়ত এটা শিৱলিংগ পানীৰ তলত ঢুকি যায়। কমতি কৰোঁতে সেই শিৱলিংগটো কমি গ'ল সেইকাৰণে দ্বিতীয় কাশীখনৰ কাৰণে তাৰমানে সেই সময়তে এপ্ৰুভ নহ'ল নহ'লে দ্বিতীয়খন কাশীৰ বাবে সেইটো মানে কথিত আৰু আগৰ পৰা অহা এটা প্ৰচলিত প্ৰচলিত কথা আৰু এক পোহৰৰ পিছে পিছে খেলা ধূলা কৰিছে প্ৰত্যেক পোহৰৰ মূৰে মূৰে তেওঁ কিছু সেইকাৰণে আমাৰ তেজপুৰত মানে শিৱ মন্দিৰ বহুত আছে হিমুলেশ্বৰ কেতেকেশ্বৰ বেলেশ্বৰ শেষৰ তপত হলেশ্বৰ মহাভৈৰৱ মহাভৈৰৱ এনেকৈ বহুত বহুত বেছি শিৱলিংগ শিৱ মন্দিৰ আছে আৰু সেইসমূহ সকলো বান ৰজাই আজিৰ দিনটোৰ তেজপুৰ ফুৰাৰ আৰম্ভণি কৰিছো আমি কেতেকেশ্বৰ দেৱালয়ৰ পৰা। পৰিৱেশটো আপোনালোকে দেখিলে আৰু বহুত বাকী আছে গতিকে আমি ইয়াত অকণ কম সময় দি পেলাই আৰু